কবিতাৰ শিৰোনাম অকবিতা। কবি নীলাশ বৰা। চ'তৰ চৌফলীয়া ৰ'দে পুৰিছে গা, তথাপিও সেই ৰ'দৰ মাজেদিয়েই মোৰ অহা যোৱা। নকৰোঁ কেৰে, কিয়নো মোৰ দেহৰ ডালে পাতে বিয়পি থকালৈকে তোমাৰ প্ৰেমৰ মাধুৰিমা। ক'ত আছোঁ মই, ক'ত আছা তুমি, সেয়া ডাঙৰ কথা নহয়। কথা হ'ল কোনে কিমান কাৰ হৃদয়ত থিয় কৰাই ৰাখিব পাৰে মৰম তোমাক। ডেউকা ভগা চৰাইবোৰৰো থাকে সপোনৰ বাসনা। তুমি সুখ দুখৰ সংমিশ্ৰিত আলাপ হৈ ৰঙাই আছা মোৰ কলিজা চুই। প্ৰতিপল তোমাৰ ছায়া হ'ব নোৱাৰিলেও মোৰ প্ৰতি উশাহত তুমি নদী নে সাগৰ পোৱা জানো মাৰ। মোৰ চোতালৰ জোনাকবোৰহে দেখিলা, পালা জানো মোক চেপি ধৰা আন্ধাৰবোৰৰ অনুমান।